Hello and welcome to my channel. Punor Babnuluko, Mo channel Tilo, Sangotom Jonaiso. Our Aji, Bohudino Murad, Abnaluko Majole Moi, Handwork or Video Eti Loyahisu. Hoya Dehise, Moi to at a satin, satin noha at a organza capuloisu, white color, Bogarogor. Our A to Moya solde just at a trial limbuli anilu, kini meter capodo, Briacon Sadoro Jukoria Sile. Aru মই হে কালার উলাই ললু আৰু ভাবিলু কিবাটা কৰিয়ে চাও তাৰ পাছত মই এনে কৈ কলিবুৰ বনাই গৈছিল কিন্তু মই তেতিয়া ভাবা নাছিল মানে ভাবিলু ভিডিও নবনাও সাগে কিন্তু অবাকন ভাবিলু নাই ভিডিওটো বনাইলো আৰু মোৰ তাতো থাকি যাব প্লাস আপোনালোকক যে সকলে ভাল পায় তেওঁলোকৰ সহায় হ'ব হে বুলি আৰু মই এনেকৈ প্ৰথমতে এই কলিৰে আৰম্ভ কৰিলোঁ পাছত মই দেখিছে আপোনালোকে এটা কুৰ্তা দিছো পিন্ধি পেলে এই কুৰ্তাটো পিন্ধি পেলে দিছো তো তাত দেখিছে গোলাপ ফুল ডাঙৰ ডাঙৰ কৈ মই তাৰ পাছত এই গোলাপ ফুল কেপাহো বনালোঁ এটো ধৰক কলি আৰু হেতু গোলাপ ফুল আৰু হেতু গোলাপ ফুলটো মই কেনেকৈ বনালোঁ হেতু মই আপোনালোকক দেখাই দিম এটা ভিডিও দি দিছো ইয়াতে এটো এনেকৈ হেৰি মই কৰি গৈছিলোঁ এটা আছে একদম ভালকৈ কেনেকৈ প্ৰথমৰ পৰা লাষ্টলৈকে মই ফুলটো বনাইছোঁ সেইটো ভিডিঅ' আপোনালোকে দেখা পাব এতিয়াই আৰু এয়া মোৰ অৱস্থা মই বৰ বেছি মানে এইবোৰ নাজানো কিন্তু মই চেষ্টাহে কৰি আছোঁ আশা কৰোঁ আগলৈ যাতে আৰু ভালদৰে কৰিব পাৰোঁ আপোনালোকে ইনস্পায়াৰ কৰিলে মই নিশ্চয় ভাল পাম আৰু আপোনালোকেতো হয়তো জানে যে মই মোৰ চেনেলত মই তিনি ধৰণৰ ভিডিঅ' আপলোড কৰিম বুলি কৈছোঁ বা কৰি আছোঁ তাৰ ভিতৰত ফাৰ্ষ্ট প্ৰেফাৰেন্সটো আছে মোৰ ট্ৰেভেল ব্লগ ছেকেণ্ডলি আছে মোৰ কুকিং এণ্ড দেন মোৰ আছে এইটো হেণ্ডৱৰ্ক ভিডিঅ' মোৰ তিনিটা প্লেলিষ্ট আছে আপোনালোকে গৈ চাব পাৰে যিসকল ট্ৰেভেল লাভাৰ তেওঁলোকৰ বাবেও সুবিধা হ'ব লগতে আমাৰ মহিলাসকলে ভাল পোৱা এই হেণ্ডৱৰ্ক প্লাছ কুকিং এই দুটা টপিকো মই ৰাখি থৈছোঁ হয় আৰু এয়া দেখিছে মই প্ৰথমতে আউটলাইনটো বনাই লৈছোঁ মই কালাৰেই ব্যৱহাৰ কৰিছোঁ বগা ৰঙেৰে আউটলাইনটো বনাই লৈছোঁ ফুলৰ আৰু ইচ্ছা কৰিলে আপোনাৰ গ্লিটাৰ্ছ এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব পাৰে মই মোৰ নিজৰ এটা আইডিয়া লৈ পেলাই বনাইছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব এনেকৈ মই প্ৰথমতে অলপ পাতলকৈ বগা ৰঙেৰে হেৰিটো কৰি পেলাই ফিটিংটো কৰি তাৰপাছত আকৌ মই ৰেড ব্যৱহাৰ কৰি ৰঙাটো ব্যৱহাৰ কৰি গোলাপটোক মানে একদম ৰঙা গোটেইটো নহয় যাতে অকণমান এটা শ্বেডটো চেঞ্জ হয় সেইকাৰণে মই বগাটো ব্যৱহাৰ কৰিছোঁ আৰু এনেকৈ মই বনাই গ'লোঁ আপোনালোকে চাই যাব আৰু এতিয়া দেখি আছে চাই থাকিব যে কেনেকৈ বনাইছোঁ এটলিষ্ট আপোনালোকে গোলাপ ফুলটো কেনেকৈ বনাব পাৰে লাগে সেইটো নাজানাসকলে জানিব পাৰিব বুলি মই আশা কৰিছোঁ এয়া ক্ৰমান্বয়ে মই ফুলটো বনাই গৈ আছোঁ আৰু আপোনালোকে অলপ ধৈৰ্য ধৰি ভিডিঅ'টো চাই গৈ থাকিব অৱশেষত সম্পূৰ্ণ গোলাপটো কেনেকৈ হ'ল আপোনালোকে দেখিবলৈ পাব আৰু লগতে মই আৰু দুযোৰ কাপোৰ বনাইছিলোঁ এই কুৰ্তাটো বনোৱাৰ আগে আগে সেইটো মই সেই কাপোৰকেইযোৰ মই দুৰ্গা পূজাত পিন্ধিছিলোঁ কিন্তু মই ভিডিঅ'টো আপোনালোকক দিয়া হোৱা নাই মই চেষ্টা কৰিম সেই ভিডিঅ'টো আপোনালোকক দিবলৈ এতিয়া আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিব
আৰু এক ক্ৰমান্বয়ে মোৰ ফুলটো হবলৈ ধৰিছে এতিয়া খালি মই তলৰ সেই ঠাৰিখিনি পৰ্চনখিনি আঁকি আছোঁ আৰু তাৰ বাবে মই গ্ৰীণটো ব্যৱহাৰ কৰিছোঁ আৰু লগতে অলপমান হোৱাইট অকল শ্বেডটো অলপমান চেঞ্জ কৰিবৰ বাবে যেনেকৈ মই ফুলটোত কৰিছোঁ ঠিক তেনেকৈ পাতটোত আৰু বাছ এনেকৈ আপোনালোকে ট্ৰাই কৰি চাব পাৰে গোলাপ ফুল কাপোৰত এনেকৈ আঁকিব পাৰে আৰু আশা কৰোঁ আপোনালোকে এই ফুলৰ মই ফুলটো কেনেকৈ বনালোঁ তাৰ ভিডিঅ'টো চাই লগতে কুৰ্তা বনালোঁ সেইটো চাই নিশ্চয় আপোনালোকে উপকৃত হৈছে লগতে ভালো পাইছে সেয়েহে আপোনালোকক মই জনাব বিচাৰোঁ যে এনেধৰণৰ ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব লগতে ভাল লাগিছে যদি লাইক এটা কৰি দিব ময়ো বহুত ভাল পাম আৰু আগলৈ মই এনেকৈ ভিডিঅ' দিবলৈ যত্ন কৰি যাম আৰু লগতে মোৰ চেনেলত দিয়া ট্ৰেভেল ব্লগবোৰ আপোনালোকে চাব পাৰে মই ৰিচেণ্টলি অৰুণাচলৰ ভিডিঅ' আপলোড কৰি থৈছোঁ ডিচেম্বৰ মাহত আপোনালোকে চাব পাৰে যদি আপোনালোকে যাব বিচাৰে টাৱাং অৰুণাচল দিৰাং ইত্যাদি তেনেহ'লে মোৰ ভিডিঅ'টো চাব পাৰে আৰু এয়া মই আৰু মোৰ ল'ৰা আমি যেতিয়া কাম কৰি থাকোঁ ইও মোৰ লগতে থাকে এয়া আপোনালোকক দেখাই দিলোঁ আৰু প্ৰায় এনেকৈ মই বনাই বনাই মোৰ গোটেই কাপোৰখিনি বনোৱাটো হৈ গ'ল ফুল বনোৱাটো আৰু ফাইনেলি মই এইখিনি কাপোৰটো মানে দৰ্জীক দিবলৈ ৰেডি কৰিলোঁ তাৰ বাবে মোৰ ওচৰত এটা কাপোৰ আছিলে ভাবিছিলোঁ লাইনিং দিম বুলি আপোনালোক দেখাই দিম বাৰু তাৰপাছত সেইটো মই দি চালোঁ কিন্তু কিবা এটা শ্বাইনিংটো অলপ বেয়া দেখা পালে সেয়েহে আকৌ মই চেঞ্জ কৰি আকৌ পাছত দৰ্জীৰ দোকানৰ পৰাই কটনৰ এটা লাইনিং লগাবলৈ দিলোঁ এইটো ফাৰ্ষ্টতে মই লৈছিলোঁ কিন্তু এইটো দি একদম ভাল নালাগিল কিবা নীলা নীলা ভাৱ এটা হৈ থাকিলে সেয়েহে অলপ অফ হোৱাইট হ'লে ভাল লাগে নহ'লে উজালাৰ নিচিনা জিলিকি থাকে ভাল নালাগে চ' ফাইনেলি মোৰ যি নহওক কুৰ্তাটো হৈ গ'ল ৰেডি আৰু হাতত এনেকৈ তিনিটাকৈ ফুল পৰিছে দেখিছে এয়া ফটো মই দি দিছোঁ কেনে লাগিছে মোক প্লিজ জনাবলৈ নাপাহৰিব আৰু মই যিহেতু ভিডিঅ' নবনালোঁ পিন্ধি পেলাই সেয়ে মই ফটোকেইখনে আপলোড দি দিছোঁ আপোনালোকে চাব আৰু জনাব আৰু এয়া মই দেৱালীৰ দিনাখন পিন্ধিছিলোঁ ঘৰতেই তো কেনে লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক ছাবস্ক্ৰাইব কৰিব আৰু লগতে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব তেনেহ'লে আজিলৈ আহিছোঁ বাই